কাজিরঙা ৰাষ্ট্ৰীয় উদ্যানৰ কাষেৰে যোৱা 37 নং ৰাষ্ট্ৰীয় পথত কেপলেংগুৰ আৰু সুলগ গিবনে দৃষ্টি আকৰ্ষণ কৰি আহিছে পৰ্যটকৰ। ৰাষ্ট্ৰীয় পথটোৰ কাষতে থকা পানবাৰী সংৰক্ষিত বনাঞ্চল, হালধিবাৰীৰ লগতে কাঞ্চনজুৰিত পথৰ দাঁতিত থকা গছ গছনিসমূহত সাধাৰণতে বিচৰণ কৰি থাকে কেপলেংগুৰ আৰু সুলগ গিবনে। অসমীয়াত যথাক্ৰমে টুপিমুৰীয়া বান্দৰ আৰু সলো বান্দৰ হিচাপে পৰিচিত একো একোটা জাকে গছৰ পাত, ফুল ফল আদি খাদ্য হিচাপে গ্ৰহণ কৰা দুষ্প্ৰাপ্য প্ৰজাতিৰ সুলগ গিবন আৰু কেপলেংগুৰ সাধাৰণতে প্ৰাইমেটৰ অন্তৰ্ভুক্ত। এই ক্ষেত্ৰত মানুহৰ দৰে স্বভাৱজাত আচৰণ তথা বিশেষ অৱয়ৱে আকৰ্ষণ কৰে সকলোকে। অৱশ্যে কেপলেংগুৰ বা সুলগ গিবনেই নহয়, ৰাষ্ট্ৰীয় পথটোৰ কাষতে থকা ৰাষ্ট্ৰীয় উদ্যানৰ বিভিন্ন এলেকাত বন্য জীৱ জন্তুৰ বিচৰণৰ দৃশ্য পথটোৰে অহা যোৱা কৰা লোকৰ লগতে পৰ্যটকৰ বাবে বৰ্তমান হৈ পৰিছে সুলগ। হয়, পৰ্যটকৰ সুকীয়া সুকীয়া সোৱাদ থাকে। কাজিৰঙা বুলি ক'লে আপোনাৰ সকলোৱে গম পায় যে ইয়াত জীপ চাফাৰী কৰিব পাৰি, এলিফেণ্ট চাফাৰী কৰিব পাৰি, কাজিৰঙা ভালদৰে পৰিদৰ্শন কৰিলে মানে তাত জীৱ জন্তু তেনেকুৱা ধৰণে পৰিদৰ্শন কৰিলে জীৱ জন্তুবিলাক বেছিকৈ পোৱা বুলি ভাবে, অনুভৱ কৰে মানুহে। কিন্তু দেখা যায় যে আমাৰ ৰাষ্ট্ৰীয় ঘাইপথ যিটো আছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ, তাৰ আশে পাশে কিছুমান আমাৰ কেইখনমান আমাৰ সংৰক্ষিত বনাঞ্চল আছে, যেনেকৈ পানবাৰী সংৰক্ষিত বনাঞ্চল, তাৰপিছতে আছে আপোনাৰ এইফালে কুকুৰাকটা সংৰক্ষিত বনাঞ্চল, লগতে আমাৰ কাজিৰঙা নেশ্যনেল পাৰ্কৰ কাষতে আপোনাৰ অকণমান ওখ ঠাই, মানে পাহাৰীয়া লেখীয়া ঠাই কিছুমান আপোনাৰ সংলগ্ন হৈ আছে, যিবিলাকত আপোনাৰ গছ গছনি বেছি, সেইবিলাক জেগাত আপোনাৰ সুলগ গিবনজাতীয় জন্তু আৰু আপোনাৰ হেৰি কেপলেংগুৰ এনেকুৱা ধৰণৰ জীৱ জন্তুবিলাক পোৱা যায়। হয়, সহজতে, একেবাৰে সহজতে কেপলেংগুৰ আৰু সুলগ গিবন সহজতে পায়। আৰু আপোনাৰ সিহঁতৰ মানে কি স্বভাৱটো হ'ল কি, ওখ ওখ গছ লাগে কেপলেংগুৰ বা সুলগ গিবন হওক, সিহঁতৰ খাদ্য মানে এটা অভ্যাস আছে যে সিহঁতি গছৰ কুমলীয়া পাত, ফুলৰ কলি আৰু কিছুমান ফল মূল তেওঁলোকে মানে বনৰীয়া ফল মূল তেওঁলোকে হেৰি কৰে, খাই ভাল পায়। আৰু সেইবিলাক আমাৰ দাঁতি কাষৰীয়া ৰাস্তাত কিছুমান গছ গছনি আছে, সেইবিলাকত সিহঁতি খাবলৈ আহোঁতে মানে আপোনাৰ পৰ্যটকসকলে বা হওক বা যাত্ৰীসকলে মানে দেখিবলৈ পায়। কাৰুকাৰ্যবিলাক বৰ আকৰ্ষণীয় হয়, আকৰ্ষণীয় কাৰুকাৰ্য। আৰু সিহঁতৰ স্বভাৱবিলাক আপোনাৰ হ'ল কি, ই এটা মানে প্ৰাইমেট বুলি ক'লে আমাৰ মানুহ প্ৰাইমেটতে পৰে। ত' এটা মানে বিজ্ঞানত এটা মানে কথা আছে যে মানে প্ৰাইমেট হ'ল কি, বা মানুহ জাতীয় মানে হেৰি স্বভাৱ থকা মানে জীৱ জন্তুবিলাকক মানুহৰ স্বভাৱৰ লগত কম্পেয়াৰ কৰিব পাৰি, সেইবিলাকক আপোনাৰ প্ৰাইমেট বুলি কয়। ত' সেইবিলাক হ'ল কি, সিহঁতৰ স্বভাৱবিলাক মানুহৰ লগত প্ৰায় মিলে আৰু সিহঁতি বৰ জ্ঞানী। মানে আপোনাৰ এতিয়া সুলগ গিবন, সুলগ গিবনে আপোনাৰ নিজৰ পৰিয়ালৰ ভিতৰত তেহেঁতি বিয়া পাৰো নাপাতে, বেলেগ পৰিয়াল লাগিব সিহঁতক বিয়া পাতিবলৈ, তেনেকুৱা ধৰণৰ কিছুমান স্বভাৱ আছে। এতিয়া আপোনাৰ কেপলেংগুৰৰ আপোনাৰ 2টাৰ পৰা আপোনাৰ 12টা 14টা মানে এটা পৰিয়াল থাকে, সেই পৰিয়ালকেইটা প্ৰতিটো পৰিয়ালতে এটাই মানে এটাই মতা মানে হেৰিয়ে মানে পৰিচালনা কৰি থাকে গোটেই ফেমিলিটো, তেনেকুৱা ধৰণৰ সিহঁতৰ স্বভাৱবিলাক।